গুড ইভিনিং গাইজ, ননিকতন নতুন কালেকশন লৈ আহিছোঁ। ব্লেক কালাৰ ডেমচি ৱৰ্ক হয়, ধুনীয়া ফিনিচিং। টচ হেভি যোৰা লৈ আহিছোঁ, টচ মুগা যোৰা ডেমচি ৱৰ্ক হয়। বিয়া ছেটৰ কাৰণে ল'ব পাৰিব, বিয়াৰ ছেট ধুনীয়া ফিনিচিং চাব পাৰিব। এযোৰ ভিডিঅ' কৰি দিছোঁ, এডিং কৰা ভিডিঅ' কৰি দিছোঁ। ফিনিচিংখিনি ভালকৈ চাব পাৰিব। ননিকটন হয় এযোৰ। নতুন আপডেট পাই থাকিবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লাইক বাটন লাইক কমেণ্ট কৰি দিব প্লিজ। নতুন নতুন ভিডিঅ' পাই থাকিব আপোনালোকে, ভাল লাগে। টচ মুগাৰ যোৰা হেভি, ধুনীয়া ধুনীয়া কাপোৰ, ৰেড কালাৰ হয়, পদ্মিনী কটন ডেমচি ৱৰ্ক হয় এইযোৰ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ মোক ডিছক্ৰিপশ্যনত ফোন নম্বৰ দিয়া আছে, চাই ল'ব, হোৱাটছএপ কৰিব, নহ'লে কল কৰি ডাইৰেক্ট কল কৰি সুধিব পাৰে। পদ্মিনী চম্পাত এইযোৰ ননিকটন।